রচনা হয়েছিল শহীদ ভাস্কর কলিতার হত্যার ব্লুপ্রিন্ট, কত আশ্রয় লৈছিল আলফা স্বাধীনর কেদারে, হত্যাকারী কোনে যোগান ধরেছিল মোবাইল ফোন, আরক্ষীর হাতত ভাস্কর কলিতা হত্যাকাণ্ডর বহু নতুন তথ্য। আলফা স্বাধীনর নেতা জান অসমৰ সৈতে ঘনিষ্ঠ দুই লিংক পেনক গ্রেপ্তারের পিছতে পোহর লৈ আহিছে অসি ভাস্কর কলিতাক হত্যা করার আঁৰৰ সমগ্র পরিকল্পনা। ধৃত লিংকম্যান দীপাঙ্কর বৰা আৰু মামন দিহিঙিয়ার বিস্ফোরক স্বীকার উক্তি, মামন দিহিঙিয়ার নির্দেশতে এপোচত অংশ লৈছিল দীপাঙ্করে। দীপাঙ্করে জান অসমক দিছিল পাঁচটাকৈ মোবাইল ফোন। মামন দিহিঙিয়া আৰু দীপাঙ্করক গ্রেপ্তারের পাছতেই পোহরলৈ আহিছে এপোচর দিনা পুৱাৰ ভাগত মোবাইল পাঁচটা আলফা স্বাধীনৰ নেতা জান অসমক দিয়াৰ কথা। আনকি জান অসমে ব্যৱহাৰ কৰা এটা মোবাইল দুই লিংকমেনৰ পৰা জব্দ কৰিছে তদন্তকাৰী আৰক্ষীয়ে। কিন্তু জান অসমে ব্যৱহাৰ কৰা মোবাইল ফোন দীপাঙ্কৰ বৰা আৰু মামন দিহিঙিয়াৰ হাতলৈ আহিল কেনেকৈ? 4 মে'ত শহীদ ভাস্কর কলিতাক হত্যা করার দিনা দীপাঙ্কর ঘরতে আলফা কেদারে চার্জ দিছিল মোবাইল ফোনটো। দীপাঙ্কর ঘরের ঠিক কাষর ঘরতে জান অসমৰ নেতৃত্বত চলা আক্রমণত প্রাণ গৈছিল বৰডুমচা থানার তদানীন্তন ভারপ্রাপ্ত বিষয়া ভাস্কর কলিতার। এই ঘটনার পাছতে ঘটনাস্থলী ত্যাগ করেছিল আলফা স্বাধীনৰ সদস্যসকলে। কিন্তু দীপাঙ্কর বৰাৰ ঘৰত চার্জ দি থোৱা অৱস্থাতে থাকি গৈছিল আলফা স্বাধীনৰ এটা মোবাইল ফোন। এই মোবাইলটো ঘূৰাই বিচাৰিছিল আলফাৰ দলে। মোবাইল উভতাই অনাৰ দায়িত্ব দিছিল মামনক। মোবাইল বিচাৰি মামনে যোগাযোগ কৰিছিল দীপাঙ্কৰ সৈতে। সেই মোবাইলটো ঘূৰাই দিবলৈ যাওঁতে 8 ছেপ্টেম্বৰত আৰক্ষীৰ জালত পৰিল আলফা স্বাধীনৰ দুই লিংক পেন মামন দিহিঙিয়া আৰু দীপাঙ্কৰ বৰা। লিংকমেন সহযোগকাৰী আমি গ্ৰেপ্তাৰ কৰিছোঁ। তেওঁলোকে জান অসমৰ লগত খুব ঘনিষ্ঠতা আছিল, জান অসমক ভালকৈ চিনি পায়। তেওঁলোকৰ আমি জিম্মাৰ পৰা এটা মোবাইল আমি জব্দ কৰিছোঁ। সেই মোবাইলটো আচলতে জান অসমৰ গ্ৰুপটোৱে, আলফা গ্ৰুপটোৱে ব্যৱহাৰ কৰি আছে। জান অসমৰ গ্ৰুপটোৰ লগত আমাৰ এনকাউণ্টাৰ হওঁতে ভাস্কৰ কলিতা শ্বহীদ হ'বলগীয়া হয়। এই গ্ৰুপটোৰ বিষয়ে তেওঁলোকে মানে ডিটেইলভাৱে জানে, তেওঁলোকক অধিক উৎপোষ কৰি আছোঁ আৰু অধিক তথ্য আমি পাম নিছে। গ্ৰেপ্তাৰৰ পাছতে সোধা পোছা চলিল দুই লিংকমেনৰ। দুয়োৰে ভাষ্যৰ আধাৰত বিগত দুদিনত বিভিন্ন ঠাইত অভিযান চলাইছে আৰক্ষীয়ে। সোমবাৰে তিনিচুকীয়া জিলাৰ বৰডুমচাৰ সমীপৰ কুজু পথাৰৰ মামন দিহিঙিয়াৰ ঘৰত চলিল অভিযান। অভিযানত মাটিত পুতি থোৱা অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰিলে আলফা স্বাধীনৰ ইউনিফৰ্ম আৰু জোতা। শহীদ ভাস্কৰ কলিতা হত্যাকাণ্ডৰ তদন্তকাৰী আৰক্ষীৰ বিশ্বাস ধৃত মামন দিহিঙিয়া আৰু দীপাঙ্কৰ বৰাৰ স্বীকাৰোক্তিৰ ভিত্তিতেই ফেদ হ'ব হত্যাকাণ্ডৰ আঁৰৰ ৰহস্য। দিগ্বয় পুৰা ৰীণা কাকতি গগৈৰ সহযোগত ঋত্বিক কৌশিক, নিউজ 18, অসম, নৰ্থ ইষ্ট।